এ প্রবে হয় ভারি মাঝে দূর জাহানায় আরে সঙ্গে সনে তার পুত্র রাম হরি এ বোলা খর্ব জানায় আরে রিনা নেই কাটি না যেটি তাকি যেতে রিনা নেই লবণ দৈত্য জানে সকলোৱে আপোনাৰ পুত্ৰ নাম মহাকায় হে পুত্ৰ পিতা দৈত্যৰ ঔৰসে জন্মিলো আমি দৈত্য কুলত এই হেতু নিশ্চয় অধম উলুৎসৱ বুলি হাঁহে মই তোৰ মানৱ আৰু সেই দম্ভিক দেৱতাই এই জ্বলন্ত অগ্নি ঘৃতাহুতি প্ৰদান কৰে ভুবনবাসী সেই ভণ্ড দেৱতাৰ দৰ প্ৰচন্ন কৰিবৰ বাবে জয় কৰিলো মই ইন্দ্ৰসহ ৩৩ কোটি দেৱতা পুৰুষিন্দই এই লৱণৰ ভয়তে বনে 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 কৰিছে পলায়ন পিতা এতিয়া মাত্ৰ বাকী আছে মই তোৰ মানৱ আৰু সেই ভণ্ড তপস্বী প্ৰতিশোধৰ জনাবৰ এতিয়াও হোৱা নাই উপক্ৰম অসক কথা পিতৃ ধৰে ইমান সাহায্য কৰিম আৰু এনে বিদ্যুপাৰ বাণী যাৰ নাম শুনিলে এই দৈত্য তেনে বীৰ সন্মুখ কোনে আহি জাপ দিব জ্বলন্ত অগ্নি এইহে পুত্ৰ আজু কৰি ৰাখিবা মোৰ চতুৰংগ বাহিনী হত্যাৰ মানৱক আক্ৰমণ কৰাৰ পূৰ্বে ধ্বংস কৰো আমি এই ভণ্ড তপস্বীৰ আশ্ৰম মানৱৰ মহামংগলৰ বাবে মহাযজ্ঞ কৰিছে আয়োজন আজি মই উচিত পুৰস্কাৰ বলা পুত্ৰ যাও আমি বিশ্বামিত্ৰক বিচাৰি বিশ্বামিত্ৰ
বড় পুত্র যাও, আমি বিশ্বামিত্র পিসারি। বিশ্বামিত্র